হয় দুৰ্গতি নাখিনী দুৰ্গা দেৱীক আদৰাৰ বাবে এতিয়া ৰাজ্যৰ সৰ্বতে চলিছে প্ৰস্তুতি আৰু বিশ্বনাথতো এইবেলি কেইবাখনো দুৰ্গা পূজা আয়োজন কৰা হৈছে আৰু পূৰ্বতকৈ এইবাৰ দুৰ্গা পূজাৰ সংখ্যা বৃদ্ধি পাইছে আৰু বিশ্বনাথৰ জিঞ্জিয়াত দেখিবলৈ পোৱা গৈছে যে বাঁহ বেত খেৰ আদি ব্যৱহাৰ কৰি এইবাৰ দুৰ্গা পূজাৰ মণ্ডপ তৈয়াৰ কৰা হৈছে আৰু মোৰ সহযোগী দৃশ্য দেখুৱাব ইয়াৰ জিঞ্জিয়াৰ পৰিৱেশ ইয়াত দেখিবলৈ পোৱা গৈছে এনেধৰণে এক সুন্দৰ যি পূজা মণ্ডপ ইয়াত তৈয়াৰ কৰি থকা হৈছে বাঁহ খেৰ আহ এইসমূহ সামগ্ৰী ইয়াত ব্যৱহাৰ কৰা হৈছে আৰু যিসমূহ আহ আচলতে আৰ্টিফিচিয়েল সামগ্ৰী বুলি কোৱা হয় সেইসমূহ এইবাৰ এই পূজা মণ্ডপত ব্যৱহাৰ কৰা নাই আৰু এই পূজা মণ্ডপৰ আচলতে এটা থিম তেওঁলোকে লৈছে নাৰী নিৰ্যাতন যি ৰাজ্যত বৃদ্ধি পাবলৈ লৈছে সেই নাৰী নিৰ্যাতন ৰোধ কৰাৰ বাবে আচলতে সজাগতাৰ সৃষ্টি কৰাৰ বাবে তেওঁলোকে ইয়াত এটা থিম লৈ পেলাই এই পূজা মণ্ডপ ইয়াত তৈয়াৰ কৰি আছে আৰু সুন্দৰকৈ দেখিবলৈ পোৱা গৈছে মোৰ সহযোগীয়ে দেখুৱাই আছে এনেধৰণে ইয়াত বাঁহ বেত খেৰ আদি প্ৰয়োগ কৰি পেলাই তেওঁলোকে ইয়াত এক থলুৱা পদ্ধতিৰে ইয়াত পূজা মণ্ডপ তেওঁলোকে তৈয়াৰ কৰি আছে মই ইয়াত স্থানীয় লোক আছে এই পূজা মণ্ডপ পূজা ভাগৰ লগত জড়িত লোক আছে মই আপোনাৰ কি ধৰণৰ থিম লোৱা হৈছে কেনেধৰণে পূজা আয়োজন কৰা হৈছে এইবাৰ নমস্কাৰ সমূহ অসমবাসীলৈ নিয়োজিত তৰফৰ পৰা শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছো এইবছৰৰ আমাৰ থিমটো হৈছে মানে আমি নাৰী নিৰ্যাতনৰ ওপৰত মানে আমি থিম এটা লৈছোঁ বিশেষকে আমি ইয়াত বাঁহ তাৰপিছত মৰাপাটৰ ৰছী খেৰ টকৌ পাত ঢাৰি চব মানে নেচাৰেল বস্তুৰে আমি পূজা মণ্ডপক সাজি ওলাব চেষ্টা কৰিছোঁ তাৰ মাজতে আকৌ আমি নাৰী নিৰ্যাতন যি ইহাৰত মানে আমাৰ পৃথিৱীত বাৰী আছে সেই তাক ৰোধ কৰিবৰ কাৰণে যে কিবা এটা আমি সৰু প্ৰয়াস এটা আমি ইয়াত কৰিছোঁ আশা কৰিছোঁ আপোনালোকে আমাৰ পূজা মণ্ডপক চাবলৈ আহিব তো যোৱা বছৰো আমাৰ ইয়াত বহুত মানুহৰ আমি সঁহাৰি পাইছিলোঁ এইবছৰো আশা কৰিছোঁ যে নাৰীৰ নিৰ্যাতন কেনেকৈ ৰোধ কৰিব পাৰি তাৰ ওপৰত যোনটো আমি থিম লৈছোঁ এইটো ৰাইজে মানে ভাল পাব যে নাৰীৰ নিৰ্যাতন ৰোধ কৰিব কাৰণে যোনটো প্ৰয়াস কৰিছোঁ ৰাইজে আমাক এইটো মানে উৎসাহ দিব তাৰ সকলো ৰাইজকে আমাৰ ইয়াত আহি পূজা চাবলৈ আমি নিমন্ত্ৰণ জনাইছোঁ ইয়াত মোটামুটি আমাৰ ইয়াত পূজা চন্দ্ৰনগৰৰ পৰা আমি লাইটিঙো মাতিছোঁ তাৰপিছত আপোনালোকে ইয়াত হেৰি পাব ঢাকি আমাৰ লোকেলে আছে ধন্যবাদ হয় আচলতে দেখিবলৈ পোৱা গৈছে এনেধৰণে এতিয়া এয়া আমি দৃশ্য দেখুৱাই আছো যে থলুৱা যিসমূহ সামগ্ৰী বাঁহ বেত খেৰ আদি প্ৰয়োগ কৰি পেলাই তেওঁলোকে ইয়াত এই পূজা মণ্ডপ তৈয়াৰ কৰিছে আৰু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে ইয়াত এটা থিম আছে আৰু সেই থিম লৈ পেলাই আচলতে তেওঁলোকে এই পূজাভাগ ৰাইজ মানুহ আহিব নাই আপোনালোকে

ইয়াৰ আমি ভৰপূৰ সহায় কৰিব সেইটোৱে আশা কৰিলো আমি চাৰিআলি গ্ৰহপুৰ ইয়াৰ পৰা আহি যোৱাৰ পৰা তেজপুৰৰ পৰা আহিছিলে আমাৰ ইয়াত সপ্তমী দিনা পৰাই ইয়াত ভিৰ হৈ থাকে আৰু এইবাৰ পূজাত কি কেনেকুৱা ধৰণৰ আয়োজন কৰিছে পূজা আধ্যাত্মিক দিশটো কেনেকুৱা ধৰণে আধ্যাত্মিক মানে কি আমি ইয়াত প্ৰথমটো আমি ইয়াত চন্দ্ৰন লাইটিং কৰা হব আৰু আমাৰ প্ৰথম কথা আছিলে আমাৰ ইয়াত লোকেল ঢাকিয়ে হব আৰু আমাৰ মেইন থিম আমি তিনি তিনি চাৰি বছৰ ধৰি তিনি থিম পেণ্ডেল কৰি আহিছো ত' এইবছৰত থিম পেণ্ডেলে কৰিছো চাওঁ কি হয় আপোনালোকৰ সহায় সহযোগিতা কৰিব হয় নিশ্চিতভাৱে আচলতে এয়া আছিলে এ এয়া পূজা মণ্ডপ আমি দেখুৱাই আছো জিঞ্জিয়াৰ পৰা আৰু মোৰ সহযোগীয়ে দেখুৱাই আছে এই পূজা মণ্ডপ আৰু থলুৱা যিসমূহ সামগ্ৰী সেই সামগ্ৰী ব্যৱহাৰ কৰি এতিয়া দেখিবলৈ পোৱা গৈছে যে পূজা মণ্ডপ আহ তৈয়াৰ কৰি থকা হৈছে আৰু যি দুৰ্গা পূজা দুৰ্গা পূজাৰ বাবে দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথত এতিয়া উৎসাহ উদ্দীপনা বৃদ্ধি পাইছে পূৰ্বতকৈ দুৰ্গা পূজাৰ সংখ্যা বৃদ্ধি বৃদ্ধি পাইছে আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে জিনজীয়া অঞ্চলত নাৰী নিৰ্যাতন ৰোধ কৰাৰ বাবে আচলতে তেওঁলোকে এক আলম লৈ এই পূজা মণ্ডপ তৈয়াৰ কৰিছে আৰু আটাইতকৈ আহ আচলতে এটা ভাল কথা বুলি ক'ব লাগিব যে যিসমূহ থলুৱা সামগ্ৰী আহ আধুনিক সা সামগ্ৰীসমূহ ব্যৱহাৰ নকৰাকৈ বাঁহ বেত খেৰ টকো পালারি ব্যবহার করে এই পূজা মণ্ডপটো এতিয়া তৈয়াৰ কৰি থকা হৈছে আপনি বিচৰা বাতৰি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আৰ কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন এপ